রাজ্যৰ প্ৰত্যেকজন লোকক এটুপি বিশুদ্ধ খোৱা পানী দিবৰ কাৰণে চৰকাৰৰ অভিলাষী আঁচনি আছিল জল জীৱন মিছন। সেই জল জীৱন মিছন এতিয়া অসমত পৰি কি হৈছে সেই দৃশ্য দেখুৱাবৰ কাৰণে বৰ্তমান মই উপস্থিত আছোঁ বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলৰ এটা আঁচনিৰ ওপৰত, এই জল জীৱন আঁচনি এটা ওপৰত, আৰু সেই আঁচনিখন আছে চুৰহানি নামৰ গাঁওখনত। আচলতে সেই জল জীৱন আঁচনিখনত বৰ্তমান ৰাইজেতো খোৱা পানী পোৱা নাই, অঞ্চলটোৰ ৰাইজে খোৱা পানী খাবলৈ পোৱা নাই। তাৰ বিপৰীতে জল জীৱন আঁচনিৰ টেংকিৰ ভিতৰত চলে মদৰ আড্ডা, যিহেতু এইটোত পানী, এইটোৰ যোগেদি পানী এতিয়ালৈকে ৰাইজে দিব খাবলৈ সুবিধা পোৱা নাই। কিন্তু যিসকল সুবিধাবাদী সুৰা পাই আছে তেওঁলোকৰ কাৰণে সুবিধাজনক স্থান এইটো এটা। মই দেখুৱাই লৈছোঁ, প্ৰথমেই চাওক যে এইটো হ'ল জল জীৱন মিছন, জল জীৱন মিছনৰ এটা আঁচনি। আৰু এনেকুৱা ধৰণে আঁচনি স্থাপন কৰি চৰকাৰৰ উদ্দেশ্য আছিল প্ৰত্যেকৰ ঘৰে ঘৰে এটুপি খোৱা পানী যোগান ধৰা, বিশুদ্ধ খোৱা পানী যোগান ধৰা। আৰু অভিলাষী আঁচনি, প্ৰত্যেকটো আঁচনিয়ে হ'ল কোটি টকাৰ ওপৰৰ আঁচনি। এইটো টেংকিৰ অৱস্থা চাওক, টেংকিত এতিয়া পানী টেংকিত জখলা আছে, পানী টেংকি নিৰ্মাণকাৰী সংস্থাটোৱে জখলাটোলৈ উলিয়াবলৈ তেওঁলোকে সুযোগ নাপালে বা এতিয়ালৈকে উলিওৱা নাই। আৰু এই আঁচনিটো নিৰ্মাণ কাৰ্য আৰম্ভ কৰা আজি প্ৰায় 4 বছৰ পাৰ হৈ গ'ল। আমাৰ হাতত থকা তথ্য অনুসৰি প্ৰায় 1,25,00,000 টকা ব্যয় সাপেক্ষে চুৰহানি গাঁৱত এই আঁচনিখন নিৰ্মাণ কৰিবলৈ প্ৰস্তুতি চলাইছিলে। মই টেংকি দেখুৱাই আছোঁ, এটা টেংকিত দেখুৱালোঁ তাত সুৰাৰ আড্ডা চলে, এইটো টেংকি শুকাই আছে, তলত ইত্যাদি জাবৰ জোথৰ পৰি আছে। আচলতে অসমত, অসমত জল জীৱন মিছনৰ আঁচনিসমূহ এনেকৈ আছে। এতিয়া বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলত সৰ্বমুঠ 513টা এনেকুৱা ধৰণৰ আঁচনি আছে, আৰু প্ৰত্যেকটো আঁচনিয়েই কোটি টকাৰ ওপৰত ব্যয় কৰি চৰকাৰে ৰাইজক খোৱা পানী যোগান ধৰিবৰ কাৰণে এনেধৰণৰ আঁচনি প্ৰস্তুত কৰিছিলে। কিন্তু কাৰ্যক্ষেত্ৰত মই দেখুৱাই আছোঁ, এয়া চাওক। আৰু এই আঁচনিখন নিৰ্মাণৰ দায়িত্ব প্ৰথম অৱস্থাত অৰ্পণ কৰা হৈছিলে অৰুণাচলৰ নিৰ্মাণকাৰী সংস্থা নুনু এণ্টাৰপ্ৰাইজ, আৰু তেওঁলোকে কাম নকৰাৰ কাৰণে এই আঁচনিখনৰ নিৰ্মাণৰ দায়িত্ব দিলে লখিমপুৰৰ কণ্ট্ৰেক্টৰ ৰিণ্টু আহমেদক। ৰিণ্টু আহমেদে দায়িত্ব গ্ৰহণ কৰিও আজিলৈকে এই আঁচনিখনৰ অৱস্থা এনেকুৱা কৰি থৈছে। আৰু তাৰ উপৰি ওপৰত টেংকিত পানী, এতিয়ালৈকে টেংকিয়ে স্থাপন নকৰিলে, টেংকিৰ যিটো ফ্ৰেম সেইটোহে বনালে, যিডাল ষ্টেণ্ড সেইডাল বনালে। আজিলৈকে আঁচনিখনত কিন্তু টেংকিটোকে স্থাপন কৰিব নোৱাৰিলে। অৰ্থাৎ দৰ্শকসকলে হয়তো গম পাইছে এই আঁচনিখনৰ পৰা কাৰ কিমান সুবিধা হৈছে বা ৰাইজে বিশুদ্ধ খোৱা পানী খাবলৈ পাইছেনে নাই। মই পুনৰ কৈছোঁ, জল জীৱন মিছন আঁচনিৰ জৰিয়তে ৰাইজে বিশুদ্ধ পানী খাবলৈ পোৱা নাই সঁচা, টেংকিত বহি কিন্তু সুৰাপাৰীসকলে সুৰাপান কৰিবলৈ সুবিধাটো পাইছে। আচলতে জল জীৱন মিছনে এই অঞ্চলটোত সুৰাপাৰীসকলকে সুবিধা কৰি দিছে, সাধাৰণ ৰাইজক এটুপি খোৱা পানী দিবৰ কাৰণে সক্ষম হোৱা নাই। গোটেইখিনি কৃপা হ'ল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাৰ অকমন্যতা, ঘোষখোৰ অভিযন্তা সেইসকলে ভৰি থকাৰ কাৰণে আজিৰ দিনটোত চুৰহানি গাঁৱৰ ৰাইজে এই আঁচনিখনৰ পৰা, ব্যয়বহুল আঁচনিখনৰ পৰা এটুপি খোৱা পানী পোৱা নাই। মোৰ লগত গাঁওবাসী আছে, মই কথা পতাৰ যত্ন কৰিম। দৃশ্যসমূহ দেখুৱালোঁ, আকৌ দেখুৱাম দৃশ্যসমূহ ইয়াত কেনেদৰে কাম কাজ কৰিছে। গাঁওবাসীৰ লগত আমি কথা পাতি লওঁ। ভাবিছিলে চাগে আঁচনিখন হোৱাৰ লগে লগে ইয়াত এটুপি বিশুদ্ধ খোৱা পানী পাব, প্ৰত্যেকৰে ঘৰে ঘৰে পানী যোগান ধৰিব, তেনেকুৱা ধৰণৰ কথাই আছিলে। কিন্তু কাৰ্যক্ষেত্ৰত কি দেখিছে? কাৰ্যক্ষেত্ৰত একেবাৰে নৰম পৰ্যায়ত কাম হৈছে। এই টেংকিটো, মেইন যিটো টেংকি আছিল, সেই টেংকিটো প্ৰায় 1 বছৰ পানীত ডুব খাই থকাৰ পিছত কামটো আৰম্ভ কৰিছিলে। কামটো আৰম্ভ কৰোঁতে মই আহি পেলাই কামটো বোলো, এইটো কাম কৰিব নালাগে, কামটো বন্ধ কৰিব লাগিব। সেইটো কোৱাৰ পিছতো সিহঁতি এইটো প্লাষ্টাৰ মাৰিলে ভিতৰটো, ভিতৰটো প্লাষ্টাৰ মাৰোঁতে মামৰ আহি পেলাই এই মানে গোটেই বিয়পি আহিছিলে। মই তেতিয়া ক'লোঁ যে এইটো কামটো বেয়া হৈছে, তাৰপিছতে তৎমুহূৰ্তত কামটো কৰি গুচি গ'ল। তাৰমানে সেই মুহূৰ্ততো মই থাকিব নোৱাৰিলোঁ, আৰু গাঁৱৰ ৰাইজেও তেনেকৈ আহিছিলে। কি ক'ব চাওক, যে 4 বছৰ হ'ল হিচাপত ঠিকাদাৰক মাত্ৰ 6 মাহ সময় দিয়ে, এজন ঠিকাদাৰক এখন আঁচনি সম্পূৰ্ণ কৰিবলৈ মাত্ৰ 6 মাহ সময় দিয়ে, তাৰ বিপৰীতে আপোনালোকৰ 4 বছৰ পাৰ হৈ গুচি গ'ল, আজিলৈকে কিন্তু এইটো আধৰুৱা হৈ থাকে। আমাৰ মানে কি, ইয়াতে যেতিয়া বন্ধ গৈছিলে তেতিয়া ডি চি ছাৰ আহিছিলে, ডি চি ছাৰ আহি পেলাই ডি চি ছাৰ এটা 2 মাহৰ টাইম দিছিলে, কিন্তু 2 মাহৰ হৈ যোৱাৰ পিছতো আজিলৈকে কামটো সুচাৰুৰূপে ক্লিয়াৰ নহ'লগৈ। ইয়াত আচলতে মই দৰ্শকসকলক এটা কথা ক'ব বিচাৰিম, খুদ জিলা আয়ুক্ত আহি এই আঁচনিখন পৰ্যবেক্ষণ কৰিলেহি, ইয়াত খুটি নাটি ধৰা পেলালে। তাৰপিছতে কিন্তু জিলা আয়ুক্তই এজন ঠিকাদাৰ নাকি লগাব পৰা নাই। অৰ্থাৎ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিসকল ব্যাগম অভিযন্তা আছে তেওঁলোকক দিহা লগাব পৰা নাই জিলা আয়ুক্তইও। আচলতে কাৰ বলত বলিয়ানি এইসকল, ৰাইজৰ টকা এনেদৰে অপচয় কৰাৰ অধিকাৰ এইসকলক কোনে দিলে? আৰু আছে গাঁওবাসী, মই কথা পতাৰ যত্ন কৰিম, কি ক'ব?
আমি এই মুহূৰ্তত কি ক'ব আপুনি কি যি দেখিছোঁ আমি দেখিয়ে আছোঁ দেখিয়ে আছোঁ কামটোতো ভালকৈ কৰিব লাগে সোনকালে কৰি দিব লাগে মানে যিটো আমি দেখিছোঁ গোটেই অঞ্চলত চবতে ক্লিয়াৰ হৈ গ'ল এই আমাৰ বৰ্তমান এতিয়ালৈকে এনেকৈ পৰি আছে দুটা আছে কিন্তু আমি কামখিনি কৰিব লাগে দুইটাই তেনেকুৱা কামখিনিতো আগবাঢ়িব লাগে কাৰণ যিহেতু পানীটো খাবলৈ পাব লাগে বেলেগ অঞ্চলত দেখিছোঁ পূৰা ক্লিয়াৰ হৈ গ'ল পানী খাই আছে আমাৰ ইয়াতে এয়াহে অৱস্থা দেখিছে কামৰ এয়া গতি হয় কামৰ গতি এয়া মই আৰু আছে লোক মই দেখুৱাম তাৰ আগে আগে এটা দৃশ্য দেখুৱাম যে যিসমূহ আচলতে ৰাইজৰ ঘৰত পানী যোগান দিবৰ কাৰণে যিসমূহ টেপ এই টেপবিলাক এনেকৈ বাহিৰত পেলাই থোৱা হ'ল এই টেপবিলাক এনেকৈ বাহিৰত পেলাই থোৱা হ'ল হিচাপত এই টেপবিলাক গৈ ৰাইজৰ ঘৰত স্থাপন কৰি ৰাইজক এটুপি বিশুদ্ধ খোৱা পানী দিয়াৰ উদ্দেশ্য আছিলে এই আঁচনিখনৰ জল জীৱন মিছন এখন অভিলাষী আঁচনি আছিলে জল জীৱন মিছন আজি জল জীৱন মিছন লখিমপুৰত চাওক মই পুনৰ কৈছোঁ জল জীৱন মিছনৰ আঁচনিয়ে লখিমপুৰৰ যিসকল সুৰাপায়ী তেওঁলোকক সুবিধা কৰি দিছে কাৰণ শুকান টেংকিত বহি সুৰাপায়ীসকলে কাৰ জনচক্ষুৰ অলক্ষিতে মদ খাবলৈ সুবিধাটো পায় কিন্তু ৰাইজে নাপায় জল জীৱন মিছনৰ পৰা এটুপি বিশুদ্ধ খোৱা পানী আৰু এছ যুৱক মই কথা পতাৰ যত্ন কৰিম কি ক'ব যি দেখিছোঁ সেইখিনি আচলতে চৰকাৰী আঁচনিখন কি ক'ব এই মুহূৰ্তত আপোনাৰ ভাষাৰে মই ধৰক মানে এটা কথাই ক'ম আমাৰ মানে লখিমপুৰ জিলাৰ যিজন আয়ুক্ত আছিলে তেখেত আহি পেলাই ইয়াত নিজে চৰজমিন মানে তদন্ত কৰি পেলাই তেওঁ গ'ল যোৱাৰ পিছতো আজিলৈকে তেওঁলোকৰ মানে ঠিকাদাৰ পক্ষক মানে নাকি লগাব নোৱাৰিলে আমি এতিয়া এটাই বিচাৰোঁ আমি চৌহানীবাসী ৰাইজে আমি এটাই বিচাৰোঁ যে আমি ইয়াত মানে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰোঁ ইয়াত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপতে আমাৰ কামটো সফল হ'ব যেন আমাৰ অনুমান হয় মানে বৰ্তমান মুখ্যমন্ত্ৰীয়ে মানে যিধৰণে মানে অসমত যিটো কাম আৰম্ভ কৰিবলৈ লৈছে ইয়াত আমি ডিচিকো আমি বিশ্বাস নকৰোঁ আমি বিশ্বাস কৰোঁ এতিয়া মানে মুখ্যমন্ত্ৰী মহোদয় আমি ইয়াত অতি সোনকালে আমি মুখ্যমন্ত্ৰী তদন্তহে বিচাৰোঁ হয় মুখ্যমন্ত্ৰী মহোদয় আমিও আপোনাক আবেদন কৰিম এই স্থানৰ পৰা যে চাওক আচলতে লখিমপুৰ জিলাখনত হাজাৰৰো অধিক আছে তিনিটা ডিভিজন আছে লখিমপুৰ ঘিলামৰা আৰু বিহপুৰীয়া ডিভিজন বিহপুৰীয়াৰ অধীনতে আছে 513টা এনেকুৱা ধৰণৰ আঁচনি সেই 513টা আঁচনিতে আমি প্ৰায়সমূহ আঁচনিতে ভ্ৰমণ গৈছোঁ চাইছোঁ পৰ্যবেক্ষণ কৰিছোঁ সকলো প্ৰায়খিনিতে কিন্তু অৱস্থা এনেকুৱাই ৰাইজে সুচাৰুৰূপে এটোপা পানী খাবলৈ এতিয়াও পোৱা নাই ৰাইজে পানী খাবলৈ পোৱা নাই সঁচা কিন্তু ইয়াত যিসকল অপকৰ্ম কৰা লোক আছে তেওঁলোকৰ কাৰণে সুবিধাজনক হৈছে আৰু অন্যহাতে ঠিকাদাৰে মূৰে ভৰি কাঢ়ি আছে তেওঁলোকে কাৰো কথা নুশুনে জিলা আয়ুক্তৰ কথা নুশুনে আৰু তাৰ বিপৰীতে চাবলৈ গ'লে যিসকল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা আছে তেওঁলোকো একপথাৰে পথিক ৰাইজৰ ধন কেনেকৈ পকেটত ভৰাব পাৰি তেওঁলোকে সেয়েহে চিন্তা কৰে ৰাইজক কিন্তু আঁচনিখনৰ মূল লক্ষ্যলৈ আগুৱাই নিয়াত জনস্বাস্থ্য কাৰিকৰী বিভাগ একেবাৰে সম্পূৰ্ণ বিফল হৈছে গতিকে মই আৰু লোক আছে কথা পতা আৰু আকৌ কথা পতাৰ যত্ন কৰিম যে কি ক'ব এই আঁচনিখন আচলতে সম্পূৰ্ণৰূপে বিফল হৈছে এই মুহূৰ্তত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যি ব্যাগুম এটা অভিলাষী আঁচনি বুলি কৈছিলে জল জীৱন মিছন অভিলাষী আঁচনিত দেখিলোঁ বিশেষত বিহপুৰীয়াৰ ডিভিজনেৰে অন্তৰ্গত 513টা আঁচনিত অধিকাংশই কিন্তু এনেকুৱা ধৰণৰ অসম্পূৰ্ণ হৈ আছে কাম কাজ এইটো আচলতে ঠিকাদাৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যি মানে বিষয়ববীয়া তেওঁলোকৰ যথেষ্ট মানে ঘনিষ্ঠতা আৰু মিতিৰালিৰ কাৰণে এনেকুৱা হৈছে এই আঁচনিটো আপোনালোকে দেখিলে যি অংশ পানী ফিল্টাৰ হ'ব তাৰ যে যিটো প্লাষ্টাৰ কৰি দিয়ে তাত মানে অনুভৱ হয় কোনো ধৰণৰ যাতে চিমেণ্টৰ যিটো পৰিমাণ একেবাৰে নিম্নমানৰ হৈছে আৰু যিটো এইটো টেংকীৰ কথা ক'লে টেংকীটোত অলপ আগতে ইয়াৰ স্থানীয় এজন ব্যক্তিয়ে কৈছেই টেংকীটোত যিহেতুকে যিখিনি ৰদ দিয়া হৈছিলে ৰদখিনি দুবছৰমানৰ পৰা মামৰে ধৰি আছিলে কিন্তু পিছৰ যিটো ৰিণ্টু ৰহমান নামৰ ঠিকাদাৰ তেখেতৰ তত্বাৱধানত তেখেতৰ জৰিয়তে এতিয়া বৰ্তমান সময়ত এনেধৰণে উক্ত মামৰে ধৰা ৰদখিনিৰ ওপৰতে তেওঁলোকে ঢালাই কৰি থৈ গুচি গ'ল আৰু টেংকীটো কিমান দিন দীৰ্ঘদিনীয়া হ'ব আপোনালোকে সেইটো অনুমান কৰিব পৰা হৈছে আৰু ইয়াৰ মাজত যে সম্পূৰ্ণ বিভাগীয় কৰ্তৃপক্ষৰ যে হাত আছে সেইটো কথা আমি নুই কৰিব নোৱাৰোঁ হয় নিতান্ত ক'ব লাগিব মই পুনৰ কৈছোঁ যে চাওক মুখ্যমন্ত্ৰী মহোদয় অসমত বিভিন্ন স্থানত ভিতৰুৱা গাঁওসমূহত এনেকৈয়ে চলি আছে জল জীৱন মিছনৰ আঁচনিৰ কাম মই পুনৰ কৈছোঁ যিটো আঁচনিত মই বৰ্তমান উপস্থিত আছোঁ এইটো হ'ল বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলৰ চুৰহানী গাঁৱৰ এইটো এটা আঁচনি এই চুৰহানী গাঁৱৰ আঁচনিটোত প্ৰথমতে নিৰ্মাণ কাৰ্যৰ দায়িত্ব অৰ্পণ কৰা হৈছিলে অৰুণাচলৰ নুনু এণ্টাৰপ্ৰাইজ আৰু তেওঁলোকে সময়মতে কাম কৰি দিব নোৱাৰাৰ কাৰণে ৰিণ্টু ৰহমান নামৰ এজন লখিমপুৰৰ কণ্ট্ৰেক্টাৰক আজি 4 মাহৰ আগতে কামৰ দায়িত্ব দিলে সেইজনে এনেকৈ আজি ইয়াত কামৰ নামত কি কৰিছে আমি দেখুৱালোঁ দৰ্শকসকলক আৰু মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰি এটা কথা ক'বই বিচাৰিছোঁ যে অভিলাষী আঁচনিখন আচলতে জনমুখী হ'ব লাগে জনসাধাৰণৰ কাৰণে হ'ব লাগে বিশেষ কিছুমান ঠিকাদাৰ বিশেষ কিছুমান জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা আৰু সুবিধাবিধি চামৰ কাৰণে হ'ব নালাগে এনেকৈ যদি হ'বলৈ হয় কিন্তু কোটি কোটি টকা ৰাজভঁৰালৰ অপচয় হ'ব সেয়া এক প্ৰকাৰৰ নিশ্চিত